কিষাণ নিউজত প্ৰথমবাৰৰ বাবে নহয়, ৰাইজে বহুতবাৰ আপোনাক পাইছে আৰু তেওঁলোকৰ বহু প্ৰশ্ন থাকে যিখিনি আপোনাৰ পৰা জানিব বিচাৰে। কিন্তু প্ৰথম কথা এটাই আমি আপোনাক সুধিব বিচাৰিছো, বৰ্তমান অসমৰ যিটো প্ৰেক্ষাপট, ৰাজনৈতিক হওক বা সামাজিকভাৱে হওক, এই প্ৰেক্ষাপটটো এটা অজাৰকমূলক এটা সৃষ্টি হৈছে নিজৰ অসমতে, নিজৰ পদূলিমুখলৈ বা সাপ্তাহিক বজাৰখনলৈও মানুহ এজন শান্তিৰে সুস্থিৰে ঘৰৰ পৰা ওলাই যাব নোৱাৰা এটা পৰিৱেশ সৃষ্টি হৈছে। ইয়াৰ কাৰণে দায়ী কোন বুলি ভাবে? কেতিয়াবা কেতিয়াবা শান্তি আহিবলৈ হলে অলপ অশান্তিৰ প্ৰয়োজনীয়তা আছে। আমাৰ ভৱিষ্যত প্ৰজন্মই ৰাজপথত খোজকাঢ়িবৰ কাৰণে যদি এখন আমি যুদ্ধ কৰিবলগীয়া হয়, সেইখন যুদ্ধৰ প্ৰয়োজন আছে। কাৰ কাৰণে আছে? ভৱিষ্যত প্ৰজন্মৰ কাৰণে আছে। আজি আমি ইমান বছৰ সংগঠন কৰিছো, ভৱিষ্যত প্ৰজন্মই আমাক প্ৰশ্ন কৰিব যে আপোনালোকে যেতিয়া সংগঠন কৰি আছিলে, আপোনালোকে আমাৰ কাৰণে কি কৰি থৈ গ'ল? আমি এনেকুৱা এখন অসম ভৱিষ্যত প্ৰজন্মৰ হাতত দি যাব লাগিব যিখন অসমত প্ৰত্যেকগৰাকী ছোৱালীয়ে নিৰাপদে ৰাতি 12টা চাৰে 12টা এটা বজাতো খোজকাঢ়ি অসমৰ যিকোনো প্ৰান্তত ঘূৰিব পাৰে। তাৰ কাৰণে এখন সংগ্ৰাম, তাৰ কাৰণে এইবোৰ অশান্তি হৈছে। আৰু চিন্তা নকৰিব, অতি শীঘ্ৰে অসমত শান্তিৰ পৰিৱেশ, অৰ্থাৎ খিলঞ্জীয়া দপদপনি থকা এটা পৰিৱেশ আমি ঘূৰাই আনিম। সৌ সিদিনা শিৱসাগৰৰ এখন সাপ্তাহিক বজাৰ, কৃষক বজাৰ, দেওবাৰে যিখন বজাৰ দৰবাৰ ৰোডত বহে, তাতে আপোনাৰ পিতৃ স্বৰ্গীয় ৰমুদাৰ ফটো এখন দি ডাঙৰকৈ এখন মানে বেনাৰ লগাই তাতে লিখা আছিল যে ধন্যবাদ ৰমুদা, কৃষক বজাৰৰ ফালৰ পৰা আপোনাক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো। খিলঞ্জীয়াৰ এই বজাৰখন ন্যায় দখল কৰাৰ কাৰণে সৌ সিদিনা হয়তো যোৱা দেওবাৰে বজাৰত আধা অংশ বেপাৰী নাই। কিন্তু প্ৰশ্ন হ'ল যে যি সময়ত পথাৰ আৰু বজাৰ অসমীয়াই দখল কৰাৰ কথা আপুনি কৈ আছে বা চৰকাৰে কৈ আছে বা বিভিন্ন জাতীয় দল সংগঠনৰ নেতাসকলে কৈ আছে, কিন্তু এই পথাৰ আৰু বজাৰখন দখল কৰিবলৈ হলে অসমীয়া ল'ৰাই কিন্তু হাতে কামে কৰিব লাগিব। যি সময়ত নিজৰ বাৰীৰ থাপত জলকীয়া এটা নাই, নেমু এজোপা নাই, সেই সময়ত কেৱল মাত্ৰ মুখেৰে কৈ থাকিলে বজাৰখন দখল হ'ব বুলি ভাবে? এটা নেৰেটিভ অসমত বনোৱা হৈছে যে সন্দেহযুক্ত বাংলাদেশীহে মাছ উৎপাদন কৰে। সেই কথাটো এতিয়া ভুল প্ৰমাণিত হ'ল যেতিয়া আমি মাছ বন্ধ কৰি দিলো। যেতিয়া উজনিলে মাছ অহা বন্ধ হৈ গ'ল, এতিয়া আপুনি আমাৰ চেণ্ট্ৰেল মাৰ্কেটলৈ যাওক, থলুৱা মাছেৰে চেণ্ট্ৰেল মাৰ্কেট ভৰপূৰ। যিবোৰ বেপাৰীয়ে আগতে, যিবোৰ আমাৰ খিলঞ্জীয়া মানুহে আগতে ঘৰৰ মুখত মাছৰ দোকানখন দি আছিলে, তেওঁ এতিয়া চেণ্ট্ৰেল মাৰ্কেটলৈ আহিছে। কিয় আহিছে? আৰু এটা নেগেটিভ বনাওক, আমি খেতি বাতি নকৰোঁ। আপুনি উজনি অসমৰ প্ৰত্যেক গাঁৱত যাওক, প্ৰত্যেক জেগালৈ যাওক, আমাৰ শাক পাচলি এভেইলেবল। কিন্তু তেওঁলোকে ইউৰিয়া দিয়া সাৰ, ইউৰিয়া সাৰ দি পেলাই যিখিনি ইয়ালৈ পাচলি পঠিয়াই আমাক তেওঁলোকে শাৰীৰিকভাৱেও পংগু কৰিছে। আমিতো কৈছোঁ সকলো বন্ধ হওক, খিলঞ্জীয়া মানে কৰিবতো, কিন্তু চৰকাৰে আজিলৈকে দিয়া নাই। আমি চৰকাৰক কৈ আছোঁ আমাক 100 বিঘা মাটি দিয়ক, আমি এটা কৃষি বিপ্লৱ কৰোঁ, কন্যাক ফাৰ্মতকৈ আমি বেছি ধুনীয়া কৰিম। কিন্তু চৰকাৰে আমাক নিদিয়ে, 100 বিঘা মাটিৰ কথা আমি কৈ আছোঁ। কিছুমান ক্ষেত্ৰত চৰকাৰ কৰণীয় আছে, আমাক দিয়ক, বিল আছে থানাক দিয়ক, আমি দেখুৱাম কৰিম। একদম চৰকাৰৰ সদিচ্ছা নাই, আমিতো সেইটো কথা কৈ আছো, চৰকাৰৰ সদিচ্ছা নাই কাৰণে আজি এইটো অৱস্থা হৈছে। কিন্তু তথাপিতো আমি আশা ৰাখিছো জাতি মাটিৰ ভেটিৰ কথা কোৱা বিজেপি চৰকাৰে খিলঞ্জীয়া মানুহখিনিক অন্তত খেতি বাতি কৰিবলৈ সুবিধা দিব। আৰু এটা কথা জানিব বিচাৰিছো আপোনাৰ পৰা, আজি কিছুদিন পূৰ্বে এটা সংবাদ মাধ্যমত আপুনি কৈছিল যে আপুনি টেক্স লয়, বহু বিতৰ্ক হৈছিলে বিষয়টোৰ ওপৰত। টেক্স ল সন্দৰ্ভত জাতীয় নেতা বহুতলৈ আঙুলি উঠে, এইকাৰণে যে জাতীয় সংগঠন কৰি আচলতে তেওঁলোকে ৰাজনৈতিক যিটো বাট, সেইটোহে তেওঁলোকে মানে নিৰূপণ কৰি থাকে অনাগত ভৱিষ্যতত, যাতে তেওঁলোকে এখন গাড়ী লৈ বহিব পাৰে। আৰু যেতিয়াই গাড়ী লয়, জাতীয় দল সংগঠন থাকোঁতে যিবোৰ কথা কৈছিলে তাৰ সম্পূৰ্ণ বিপৰীত কিছুমান কথা কোৱা অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত একদম জ্বলন্ত উদাহৰণ আছে। যি সময়ত শৃংখল চলিহাই ক'লে যে আপুনি টেক্স লয়, সেই কথাটো অকণমান বুজাই কওক। সিহঁতে দিব লাগিব ন, ৰাজস্থানৰ পৰা, বিহাৰৰ পৰা, ইউপি পৰা আহি ইয়াত ব্যৱসায় কৰিছে, কোটি কোটি টকা গৈছে, জাতীয় জীৱনলৈ একো দান, একো বৰঙণি নাই শেষৰ সিহঁতৰ সমাজত। বিহু পাতিলে সিহঁতে পইচা দিব লাগিব, স্পষ্ট কথা। আমাৰ যদি জাতীয় কিবা অনুষ্ঠান হয় তাত সিহঁতে পইচা দিব লাগিব, কাৰণ ইহঁতি আমাৰ পৰাইতো পইচাখিনি ঘটি আছে, ঘটি সেই পইচাখিনি ইয়াত ইউটিলাইজেশ্যন নাই হোৱাতো, সেই পইচাখিনি ইউটিলাইজেশ্যন হৈছে ৰাজস্থান, বিহাৰ, ইউপি, বেংগল। আপুনি গুৱাহাটী প্ৰাইভেট ছেক্টৰত খবৰ কৰক, গোটেই কলিকতীয়া বেংগলী লবি দপদপনি। আমাৰ ল'ৰাবোৰক দুদিন যেতিয়াই মন যায় তেতিয়াই কামৰ পৰা উলিয়াই দিওঁ, তাৰপিছত আকৌ কলিকতাৰ পৰা মানুহ এটা নি তাত বহাব। সেইবিলাকৰ ওপৰত চৰকাৰ নিয়ন্ত্ৰণে নাই। আমি দুচাত আচাত দি আছো কাৰণে ঠিক হৈ আছে, মাজে মাজে গুৱাহাটীত দুচাত আচাত দি থকা হয় কাৰণে ঠিক হৈ আছে, নহ'লেতো এতিয়ালৈকে কিমান অসমীয়া ল'ৰা উলিয়াই দিলেহেঁতেন ঠিকেই নাছিল।
অসমত জাতীয় সংগঠন বহুত আছে, জাতীয় সংগঠনৰ নেতাও বহুত আছে, কিন্তু দেখা যায় কিছুমান ইস্যু তেওঁলোকে মাত মাতে, কিছুমান মাত নামাতে। যেনেকৈ আজি মৰাণত এজন খিলঞ্জীয়া, যিজন খুব বেয়াকৈ আচলতে, আৰু যিজনে আচলতে প্ৰহাৰ কৰিলে, তেওঁ অসমীয়া ল'ৰা এজন, অসমীয়াই অসমীয়া শত্ৰুপ হৈ পৰিলে, আৰু তাৰ কাৰণে ৰাজপথ নাই উত্তাল হৈছে, নাই সামাজিক মাধ্যম উত্তাল হৈছে, 23 জনগোষ্ঠীয় যি সংগঠনে আজি প্ৰত্যেকটো কথাতে মাত মাতি আহিছে, স্মাৰ্ট মিটাৰৰ পৰা মূল্য বৃদ্ধিৰ পৰা নাৰী ধৰ্ষণকাৰী পৰা আৰম্ভ কৰি যিকোনো সময়ত চৰকাৰকো বিৰূপ মন্তব্য কৰি হুলস্থুল কৰি জেল হাজত পৰ্যন্ত কিছু সময়ৰ কাৰণে লকআপ পৰ্যন্ত গৈছে। কিন্তু মৰাণৰ সেই খিলঞ্জীয়া যিজন গীটাৰিষ্ট, এজন ভাল গীটাৰিষ্ট আছিল, এজন ভদ্ৰ নম্ৰ লোক, হঠাৎ ঢুকাই থাকিল গণসভাত। খুব দুখিত, আমাৰ এজন খিলঞ্জীয়া যুৱক হয় আৰু তেখেতৰ সংগীতৰ জগতত খুব অৱদান আছে। তেখেতৰ মই সামাজিক মাধ্যমত ভূপেন দাৰ লগতো মই তেখেতৰ ফটো দেখিছোঁ আৰু মই ইতিমধ্যে তেওঁলোকৰ লগত কথা পাতিছোঁ। এটা সংগঠনৰ লগত মোৰ সংখ্যালঘু সংগঠন, আচলতেতো খিলঞ্জীয়া সংগঠন, সংখ্যালঘু বুলি ক'লে ভুল হ'ব, গৰিয়ামূৰীয়া দেশী পৰিষদৰ লগত মই কথা পাতিছোঁ আৰু ইতিমধ্যে আমি তালে যাম। গৈ মোৰ এইকেইদিন অলপ ঘৰুৱা কিছুমান বিষয় আছে, আপুনি জানে, সেইকাৰণে মই যাব পৰা নাই, কিন্তু এই বিষয়ে প্ৰতিবাদ হ'ব আৰু দুখীয়ে। আৰু আপুনি যিটো কৈছে, তেখেত খিলঞ্জীয়া যুৱক নহয়, তেখেত হিন্দু নে, সেইকাৰণে মই যাব পৰা নাই, কিন্তু এই বিষয়ে প্ৰতিবাদ হ'ব আৰু দুখীয়ে। আৰু আপুনি যিটো কৈছে, তেখেত খিলঞ্জীয়া যুৱক নহয়, তেখেত হিন্দু বাংলাদেশী মূলৰ মানুহ। এতিয়া কথাটো হৈছে, বাংলাদেশীয়ে আমি সেইটোৱে কৈ আছোঁ, যিটো নেৰেটিভ এতিয়া অসমত হৈছে হিন্দু মুছলিম, সেই নেৰেটিভৰ ওপৰত গৈ আমি কৈছোঁ যে তেখেত হিন্দু বঙালী, সন্দেহযুক্ত হিন্দু বাংলাদেশী, আমাৰ এজন খিলঞ্জীয়া যুৱকক হত্যা কৰিছে। সেই খিলঞ্জীয়া যুৱকজন কি ধৰ্মৰ, মোৰ কাৰণে সেইটো ডাঙৰ কথা নহয়। তেখেত খিলঞ্জীয়া হয়নে নহয় মোৰ কাৰণে সেইটো দৰকাৰ। আৰু মোৰ কাৰণে আটাইতকৈ ডাঙৰ কথাটো হৈছে, এজন হিন্দু বাংলাদেশীয়ে ক'ত সাহস পালে আমাৰ এজন খিলঞ্জীয়া যুৱকক হত্যা কৰিব। এতিয়া আমি, আপুনি ক'লে দিচাংমুখৰ আমাৰ যিখন আৰক্ষী চকী, সেইখনটো সৰু ল'ৰা ছোৱালী সোমাই দিলে জোলনা বুলিয়ে ভাবিব, যেনেকে লৰি থাকে। দিচাংমুখৰ আৰক্ষী চকীখন সৰু ল'ৰা ছোৱালী ভাবিলে কোনোবা মানে জোলনা খেলাবলৈ লৈ গৈছে বুলি ভাবিব। আৰু অসম আৰক্ষীয়ে এতিয়া স্মাৰ্ট আৰক্ষী বনাবলৈ গৈছে, এতিয়া এই জোলনা যিখন আছে, জোলনা আৰক্ষী চকীখন ঠিক কৰক। এইটো আমাৰ শিৱসাগৰ মই এছপি মহোদয়লৈ ৰিকুৱেষ্ট কৰিছো, আপুনি জিপি সিঙক কওক এই বিষয়ে, জিপি সিং ডাঙৰীয়া, যে আমাৰ ইয়াত বুলি জ্বলি থকা এখন আৰক্ষী চকী আছে, এখন বনাবলৈ, অন্ততঃ সেইখিনি ফান অসম চৰকাৰ আছে বুলি মোৰ মনে কয়। আৰু এতিয়া কথাবিলাক হৈছে কি, অসমত যিটো নেৰেটিভ বনাবলৈ গৈ আছে হিন্দু মুছলমানৰ, আমি সেইটো হবলৈ কেতিয়াও নিদিওঁ। অসমত জাতীয়তাবাদৰ ঊৰ্ধত কোনো কাম নহব। এইবাৰ যোনেই নিৰ্বাচন নেখেলক, খিলঞ্জীয়াৰ কথা হ'বলৈ, ইয়াত জাতি মাটি ভেটিৰ কথা মিছাকে কৈ কোনো এবাৰ ইলেকশ্যন খেলিবলৈ। আপুনিও এজন দায়বদ্ধ জাতীয়তাবাদী এজন নেতা হিচাপে আপুনি সংগ্ৰাম কৰি আহিছে, আপুনি বিনা কাৰণত বিনা দুখত জেল হাজতলৈও কেইবাবাৰো গৈছে, এই ক্ষেত্ৰত আপুনি এজন খিলঞ্জীয়া হিচাপে থলুৱা যিসকল যুৱক তেওঁলোকৰ হৈ এষাৰ মাত মাতিব লাগে বুলি আপুনি নিশ্চয়কৈ, আমিতো আগতে কৈছিলো যে লটাৰী হ'ব লাগে, এবাৰ লটাৰী কৰিছে বুলি শুনিছো, এবাৰ লটাৰী কৰিছে বুলি শুনিছো, কিন্তু মই তাত টেণ্ডাৰত পাৰ্টিচিপেট নাই কৰা, মই গাড়ী এপ্লাই কৰা নাই। আৰু কথাটো হৈছে, স্পষ্ট কোনোবা কোনোবা খিলঞ্জীয়া মানুহে পাওক, আমি নাপালেও হ'ব। আৰু কিছুমান মানে কি হয়, সংগঠন কৰি যদি এতিয়া আমি এখন গাড়ী দিওঁ, দহোজনে দহোটা কথা ক'ব, সেইকাৰণে মই সদায় এইবোৰৰ পৰা অকণমান দূৰত থাকোঁ, আপুনি জানে। হা, লাগিলে নিমখ তেল ভাতেই খাম, মানে গৰ্বৰে খাম, কিন্তু সেইকাৰণে মই অকণমান এইবোৰ ক্ষেত্ৰৰ পৰা দূৰত থাকোঁ। মোৰ কোনো মাৰোৱাৰী প্ৰতিষ্ঠানৰ লগত মোৰ সিহঁতৰ তলত গাড়ী চলি থকা নাই, মোক সেইকাৰণে মানে মোক সিহঁতি অকণমান ভয়ো খায়, সেইকাৰণে দুচা দচাত মাজে মাজে দিব পাৰোঁ, কাৰণ সিহঁতৰ লগত মোৰ ব্যৱসায়িক লেনদেন। যেতিয়াই কিবা এটা হয়, অসম আৰক্ষী দেখা যায় কেৱল বীৰ লাচিত সেনা যিসকল জোৱান, যিসকল কৰ্মী, তেওঁলোকৰ ওপৰতে জঁপিয়াই পৰে, বাকীসকল থাকে থাকে হাৰি যায়। অসম আৰক্ষী হেণ্ডকাপ কেইডালে আমাৰ হাতীখন ভাল পায়, আৰু আমাৰ ল'ৰাবোৰ পিন্ধিবলৈ সাজু থাকে যে, আৰু অসম আৰক্ষী পৰা আমি নপলাওঁতো, সেইকাৰণে আমাক হেণ্ডকাপ কেইডাল লগাই অসম আৰক্ষীয়ে ভাল পায়, আৰু অসম আৰক্ষীৰ হেণ্ডকাপ কেইডালেও আমাক ভাল পায়, এটা নিবিড় সম্পৰ্ক। টাউনৰ মাজমজিয়াত হৈছে, নগৰৰ মাজমজিয়াত বিয়লি সময়ত হোৱা প্ৰত্যক্ষদৰ্শীয়ে কৈছে যে ছোৱালীগৰাকীয়েও প্ৰহাৰ কৰিছিলে, সেই কথাটো আচলতে লুকুৱাই থোৱা হ'ল। সেই ঘটনাটোৰ প্ৰত্যক্ষদৰ্শী দুই এজন আছে, কোনোবাই যদি ভাবি লৈছে, কোনেও দেখা নাছিলে, নিজে কথা পাতি ললো, সেইটোতো কেতিয়াও হ'ব নোৱাৰে। কথা ওলাই আছে, আলোচনা হৈ আছে যে তাৰ মাজতে কোনোবাই সুযোগ আৰু সুবিধা ল'লে, জাতীয় দল সংগঠনৰ নেতা, আপুনি এই বিষয়ে কিমান জানে আৰু কি ক'ব, যদি তেনে হৈছে কি ক'ব? এটা স্পষ্ট কথা, 30টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ
কোনো নেতৃবর্গই কারো পৰা কোনো ধৰণৰ পয়সা লোৱা নাই, সেইটো আমি ক'ব পাৰোঁ। আৰু এটা কথা, যদি এনেকুৱা কাম কোনোবাই কৰিছে, যদি আপোনাৰ পিঠিৰ পিছফালে হৈছে আপুনি গম নাপায় তেতিয়া, সেইটো নাই মোৰ মোৰ বিশ্বাস, মইতো বিশ্বাসটোহে মই ক'ব পাৰিম। আৰু যদি লৈছে, ইতিহাসে তেওঁলোকক কেতিয়াও ক্ষমা নকৰে। আৰু এটা কথা একদম স্পষ্ট, অসমত এতিয়াৰ পৰা উজনি অসমত বিশেষকৈ জাতীয়তাবাদৰ খিলঞ্জীয়া মানুহৰ আধিপত্যৰ কথা হ'ব, আমাৰ মাটি সংৰক্ষণৰ কথা হ'ব, আমাৰ ৰাজনৈতিক অধিকাৰৰ কথা হ'ব, তাৰ বাদে এতিয়া আমাৰ ৰাজনৈতিক অধিকাৰ, সম্পদৰ অধিকাৰ, সেইখিনি কথা হ'ব, তাৰ বাদে আৰু এতিয়া বেলেগ কথা নহ'ব। আৰু এইটো প্ৰতিবাদ চলি যাব যেতিয়ালৈকে আমি অধিকাৰ নাপাওঁ। বীৰত্ববোৰ আমাৰ ওপৰত নহয়, বীৰত্ববোৰ অনা অসমীয়া, সন্দেহযুক্ত বাংলাদেশী, তেওঁলোকৰ ওপৰত দেখুৱাওক, বীৰত্ব আমাৰ ওপৰত দেখুৱাই লাভ নাই। যাক দেখাব লাগে তেওঁলোকক নেদেখাই বলপূৰ্বকভাৱে আপোনালোকক কৰি আছে, আমাক আকৌ এনেই এনেছে লগাই দিয়ে, বস্তু দাম বাঢ়িছে বোলে, মোৰ কাৰণে বিহু পাতি বোলে, অস্ত্ৰ কিনিছো, অদ্ভুত কথা। আপোনাৰতো ৰাষ্ট্ৰ দুখত আপোনাক ভৰাই থৈছে, এনেছে লগাই দিলে বোলে, কি হ'ল বিহু পাতি বন্দুক কিনিবলৈ, মানে কিছুমান কথাৰ সাম্যতা নাই, এটা থাকিব লাগে আৰু, আগপিছ থাকিব লাগে। বস্তুৰ দাম মই বঢ়াইছো, না মই যোগান মন্ত্ৰী, না মই MLA, বস্তুৰ দাম মই বঢ়াইছো। হা, এতিয়া কথাবিলাক এনেকুৱা, আৰু অনাগত দিনত এখন সংগ্ৰাম হ'ব। আৰু এতিয়া চৰকাৰে বুজি পাইছে যে উজনি অসমৰ যদি খিলঞ্জীয়া মানুহ একত্ৰিত হয়, অদ্ভুত কথা। আপোনাৰতো ৰাষ্ট্ৰ দুখত আপোনাক ভৰাই থৈছে, এনেছে লগাই দিলে বোলে, কি হ'ল বিহু পাতি বন্দুক কিনিবলৈ, মানে কিছুমান কথাৰ সাম্যতা নাই, এটা থাকিব লাগে আৰু, আগপিছ থাকিব লাগে। বস্তুৰ দাম মই বঢ়াইছো, না মই যোগান মন্ত্ৰী, না মই MLA, বস্তুৰ দাম মই বঢ়াইছো। হা, এতিয়া কথাবিলাক এনেকুৱা, আৰু অনাগত দিনত এখন সংগ্ৰাম হ'ব। আৰু এতিয়া চৰকাৰে বুজি পাইছে যে উজনি অসমৰ যদি খিলঞ্জীয়া মানুহ একত্ৰিত হয়, নিষ্ঠাৰ নাই। মুখ্যমন্ত্ৰীয়ে কৈছিলে উজনিৰ গোটেই যদি ডেকাখিনি ওলাই আহে অসমৰ পৰা মিয়া নিৰ্মূল কৰিব পৰা যাব, কিন্তু সৌ সিদিনা তেওঁ আকৌ কৈ দিলে যে মিয়া অসমৰে অংগ, তেওঁলোকক আঁতৰাব নোৱাৰি। ভোট বেংক নে কি মানে, পলিটিক্সটো চবেই ভোট বেংক পলিটিক্সেই কৰি আছে, কংগ্ৰেছ হওক BJP হওক, চবেই ভোট বেংক পলিটিক্সেই কৰি আছে। ভোট লাগে খালি চবকে, জাতি জহন নামে যাওক, কাৰো আহে নাযায়, আহে নাযায়, কিন্তু চবকে কেৱল মাত্ৰ ভোট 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 লাগে। এতিয়া কিছুমানে আমাক কৈছে ইছ্যুটো ডাইভাৰ্ট কৰি দিয়া হ'ল, BJP পৰা 10 কোটি টকা ললে, কিমান ললে, 10 লাখো নহয়, 10 কোটি বুলি কৈছে। হা, তাহলে এতিয়া কথাটো হৈছে আমি যদি 10 টকাও লৈছো, সেইটো প্ৰমাণ কৰি দিওঁ, আমি জাতীয় জীৱন এৰি, জাতীয় জীৱন এৰি দিম, কথাটো সেইটোৱে, কথাবিলাক স্পষ্ট। হা, আজি এটা কথা একদম স্পষ্ট কিষাণ নিউজৰ জৰিয়তে কৈ দিওঁ, আমি না হিন্দুত্ববাদী, না আমি উগ্ৰ মৌলবাদী, আমি আমি এখন পিয়ৰ জাতীয়তাবাদী মানুহ, শুদ্ধ জাতীয়তাবাদী মানুহ। আৰু আমাক হাজাৰ কৈ থাকিলেও আমাৰ গাত হিন্দুত্ববাদ, আমাৰ গাত মৌলবাদী গোট কোনো লগাব নোৱাৰে, নোৱাৰে মানে স্পষ্ট কথা, যিটো নহয় আমি এইটো নহয়। বীৰ লাচিত থানাৰ প্ৰত্যেক সৈনিক জাতীয়তাবাদী। আমি এতিয়া জানিব বিচাৰিছো যে 26 সমাগত বহুত দিনো নাই, শৃংখল চলিহাক ৰাজনৈতিক নেতা হিচাপে বা হাতযোৰ কৰি এখন ফুলাম গামোচা লৈ ভোট বিচাৰি অসমবাসীৰ ওচৰলৈ যোৱা তেনেকুৱা এটা দিন অসমবাসীয়ে দেখিব নেকি? 26ত খালি এটা কথা স্পষ্ট, যদি আমাৰ দাবীখিনি গোটেইকেইটা দলে মানি নলয়, গোটেইকেইটা দলকে বিহু দেখুৱাই দিয়া হ'ব, পানী খাই যাব, কোনো সহজে জিকিব নোৱাৰি। তেওঁলোকে যিটো ভাবি আছে, কোনোবাই হিন্দু মুছলিম কৰি জিকিম বুলি ভাবি আছে, কোনোবাই একমাত্ৰ অকল বাংলাদেশী মূলৰ মানুহৰ ভোটত জিকিম বুলি ভাবি আছে, এইবিলাক কৰি 26ত নহ'ব। 26ত খিলঞ্জীয়া ভূমি অধিকাৰৰ কথা ক'ব লাগিব, 26ত খিলঞ্জীয়া সম্পদৰ অধিকাৰৰ কথা ক'ব লাগিব, আৰু 26ত খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক অধিকাৰৰ কথা ক'ব লাগিব, আৰু 26ত হিন্দু মুছলমানৰ ৰাজনীতি কোনো কাৰণতে হ'বলৈ দিয়া নহ'ব। যোনে ক'ব জাতি মাতি ভেটি ক'লে নহ'ব, এইবাৰ আমাক ক'ব লাগিব সম্পদ, ৰাজনীতি অধিকাৰ আৰু খিলঞ্জীয়া ভূমি অধিকাৰ, এই তিনিটা কথাতে এইবাৰ অসমত ৰাজনীতি হ'ব, বিশেষকৈ উজনি অসম। আৰু যদি তেনেধৰণৰ দাবীবোৰ মানি নলয় তেওঁলোকে, তেন্তে অনাগত ভৱিষ্যতত এটা বেলেগ এটা ৰূপ দেখিবলৈ পোৱা, দৰকাৰ হ'লে ভোট বৰ্জন হ'ব, দৰকাৰ হ'লে 1983 পৰিৱেশ ঘূৰাই অনা হ'ব, আকৌ আপোনাক ৰাষ্ট্ৰদূষত ভৰাই যদি তেতিয়া ভৰালে সোমাই থাকিম আৰু, কিন্তু এইবাৰ সংগ্ৰাম হ'ব, এইবাৰ আমাক মাটিৰ অধিকাৰ লাগিব, এইবাৰ আমাক জনজাতিকৰণ লাগিব, এইবাৰ আমাক সম্পদৰ ওপৰত অধিকাৰ লাগিব, এইবাৰ আমাক ৰাজনৈতিক অধিকাৰ লাগিব।
এহাতে দি দুহাতে কাঢ়ি লোৱা লেখিয়া হৈছে নেকি? এফালে কৈ আছে যে সত্ৰ নগৰী মাটি কোনো কাঢ়ি ল'ব নোৱাৰিব, খিলঞ্জীয়াই ভূমি পট্টা পাব লাগিব, কিন্তু দেখা গৈছে আকৌ তাৰে ৰাজনৈতিক প্ৰেক্ষাপটৰ সুবিধা লৈ কোনোবাই মাটি অকল কিনিয়ে আছে কিনিয়ে আছে, অসমখনৰ আধা মাটি নি শেষ কৰিলে। কিনিয়ে আছে এতিয়া, সেইটো কাৰণেতো আমি কৈছো আমাক খিলঞ্জীয়া ভূমি অধিকাৰ লাগে, আমিতো সেইটো কাৰণে কৈছো। আমি আজিৰ দিনত যে কৈ আছো কথাখিনি সেইকাৰণে কৈ আছো, আৰু এটা কথা একদম স্পষ্টকে আমি জনাই দিছো, খিলঞ্জীয়া ভূমি অধিকাৰৰ ক্ষেত্ৰত, জনজাতিকৰণৰ ক্ষেত্ৰত, সম্পদৰ অধিকাৰ, ৰাজনৈতিক অধিকাৰৰ ক্ষেত্ৰত কোনো কাৰণতে আপোচ কৰা নহ'ব। এতিয়া অসমীয়া ভাষাটো শিৱসাগৰৰ যিসমূহ দোকান পৌৰসভাই লৈছে, দেখা গৈছে সমান্তৰালভাৱে বঙাইগাঁৱতো লৈছে এইটো পদক্ষেপ, সমগ্ৰ অসমতে হওক বুলি ভাবে নিশ্চয় শিৱসাগৰৰ পৰা যি আৰম্ভ এইটো সমগ্ৰ অসমত হয়, এইটো ইতিহাসত লিখা আছে, আপুনি চাবচোন প্ৰত্যেক বৃহৎ বৃহৎ আন্দোলন শিৱসাগৰৰ পৰা হৈছে। অসমীয়াই অসমত গৌৰৱেৰে জীয়াই থাকক, এইটো অটল থাকক, বাহাল থাকক। হয়, আৰু শেষত নৱপ্ৰজন্মলৈ কি ক'ব আপুনি? নৱপ্ৰজন্মক জাতীয়তাবাদেৰে মই উদ্বুদ্ধ হবলৈ আহ্বান জনাইছো, আৰু নৱপ্ৰজন্মই যদি এতিয়াৰ পৰা জাতীয়তাবাদ নকৰে তেন্তে আৰু 20 বছৰ 30 বছৰ পিছত আমাৰ খিলঞ্জীয়া মানুহৰ অৱস্থা অতি বেয়া হ'ব। আৰু এতিয়াও মই আশা ৰাখিছো নৱপ্ৰজন্মই নিজৰ ভাষাৰ ওপৰত দখল ৰাখক, নৱপ্ৰজন্মই নিজৰ মাতৃভাষাক ভাল পাবলৈ শিকক, নৱপ্ৰজন্মই নিজৰ দেশক ভাল পাবলৈ শিকক, ইয়াত খিলঞ্জীয়া মানুহখিনিক ভাল পাবলৈ শিকক, আৰু বিশেষকৈ নৱপ্ৰজন্মই উৎপাদনমুখী চিন্তাধাৰাৰে, বৈজ্ঞানিক দৃষ্টিভংগীৰে খেতি বাতি আৰম্ভ কৰক।